Hi everyone, মই Gitasri মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লে আপোনালোকক স্বাগতম জনাইছো। আজি মই এটা খুব ধুনীয়া পৰিবেশত আছো। এটো ব্লগ বনোৱাৰ একো আসলে মোৰ মন নাছিল, কিন্তু পৰিবেশটো ইমান ধুনীয়া সেইকাৰণে ভাবিলো অকনমান সৰু সৰু ভিডিঅ' কৰি আপোনালোককো এই জেগাখিনিৰ সৌন্দৰ্যতাটো দেখাও বুলি মই কেমেৰাটো হাতত উঠাই ললো। বেছি দীঘল ভিডিঅ' নহয়, আশা কৰো শেষলৈকে চাব। আৰু খুব ধুনীয়া জেগাটো, ব্ৰহ্মপুত্ৰৰ পাৰ, জেগাটোক বাঘমৰা বুলি জনা যায়। বলক তেতিয়াহ'লে ইয়াৰ সৌন্দৰ্যতাখিনি আপোনালোকক দেখাও। ইয়াতে টিকেটৰ পাৰ হেড 50 rupees তেওঁলোকে লয়। বাঁহৰ অকণমান কাম কৰিছে, তাতে মানে এখন বাঁহৰ ব্ৰিজ বনাইছে। ধুনীয়া পৰিৱেশ, তালৈ যাবৰ কাৰণে 50 rupees টিকেট ল'ব লগা হয়। এই দলংখনেৰে গ'লে আমি মাজৰ জেগাখিনি পামগৈ। মই বেছি কথা নকওঁ, আপোনালোকে জাষ্ট ফিল কৰক ইমান ধুনীয়া এটা নেচাৰ। এই পিকনিক স্পটটো আছে যোৰহাটত, আৰু পিকনিক স্পটটোৰ জেগাটোৰ নাম মই আগতে কৈছোঁৱে বাঘমৰা, যোৰহাটত বাঘমৰা। Got to keep it rolling. There's no time to be wasting. I'd just rather move it along. Got both feet but in different waters. I need space more than orders. I'd just rather move it along. I know how you're feeling, 'cause sometimes I do tight. Not tonight, you're gonna hear me. Gonna dance it off goodbye. My love, can we drop this? Our time can't pass us by. This bond makes us stronger, just to be together. All I wanna do is crash now when you're spewing facts. Now I know that I am getting better. We know that we can get crazy when something seems hazy. I know that I am getting better. I know how you're feeling, 'cause sometimes I be tight. Not tonight, you're gonna hear me. Gonna dance it off goodbye. My love, can we drop this? Our time can't pass us by. This bond makes us stronger, just to be together. I'm getting better, you getting better. We getting better this time. I'm getting better, you getting better. We getting better this time. I'm getting better, you getting better. We getting better this time. এনেকৈ ইয়াত অকণমান ব্যৱসায়ৰ প্ৰতিষ্ঠান গঢ়ি উঠিছে। এয়া হৈছে ময়ো নিজেও ল'বলৈ লৈছোঁ। ইয়াত তাজা তাজা জাতিলাও, ইয়াত এনেকৈ গাহৰি মাংস পোৰা থাকে, অৰ্ডাৰ দিলে তেওঁলোকে কৰি দিয়ে, খাব পৰা কৰি দিয়ে। মই দুটা লাও লৈছোঁ।
আৰু এয়া হৈছে পং চাইমদ মিচিংসকলৰ পবিত্ৰ পানীয় এয়া তেওঁলোকে এনেকৈ ৰাখে ইয়ালৈ আহিলে আপোনালোকে ইয়াৰ টেষ্ট ল'ব পাৰিব আৰু লগতে এনেকৈ চিপছ বাকী আৰু লগত খাব পৰা বস্তুখিনি তেওঁলোকে ৰাখে অঁ দাদা কিমান দিন চলে ইয়াৰ দোকান এইটো 3 মাহমান চলে মানে পিকনিক টাইম ষ্টাৰ্ট হোৱাৰ পৰা 3 মাহমান চলে ব্যৱসায় ধুনীয়া হয় আপোনালোকৰ ধুনীয়া এভৰিথিং পাই যায় আৰু বছৰটোৰ কাৰণে ইনকামো হৈ যায় হৈও যায় ভালেই হৈছে আৰু এয়া ভণ্টি তাই পঢ়ি আছে যদিও তাই মাকক সহায় কৰিবলৈ আহিছে তোমাৰ নামটো কোৱাচোন নমস্কাৰ মোৰ নাম শ্ৰীমতী নিহা দলে অঁ তুমি কি পঢ়ি আছা মই বৰ্তমান বিএছচি পঢ়ি আছোঁ 6th ছেমিষ্টাৰত আছোঁ ক'ত কৰিছা মই জোনাইত পঢ়ি আছোঁ জোনাই ছায়েন্স কলেজ জোনাই ছায়েন্স কলেজত এজনী শিক্ষিত ছোৱালী আৰু মাক দেউতাকক ফাইনেন্সিয়েলি অকণমান ছাপোৰ্ট কৰিবৰ কাৰণে তাইও আজি আহি দোকানত বহিছে যদিও দুদিন আগতহে আহিছে তো এটা সুন্দৰ পৰিৱেশ একদম লমালমে বগৰী লাগি থকা ধুনীয়া এটা পৰিৱেশ আপোনালোক সকলো আহিব বুলি মই আশা ৰাখিলোঁ ধুনীয়াকৈ দিনটো পাৰ কৰি এয়া আমি ঘৰলৈ উভতিছোঁ এইখিনিতে ভিডিঅ' কৰাৰ মেইন কাৰণটো হ'ল এবাৰ আকাশখন আপোনালোককো দেখাওঁ বুলি তেজাল ৰান্ধনি বেলিটোৰে আমি ঘৰমুৱা হৈছোঁ ইমান সুন্দৰ পৰিৱেশ আৰু গাড়ীত এটা খুব ধুনীয়া গান লাগি আছে কিন্তু কপিৰাইটৰ ভয়ত মানে মই গানটোৰ সৈতে আপোনালোকক এজ ইট ইজ দেখুৱাব পৰা নাই দিব পৰা নাই তথাপিও চেষ্টা কৰিছোঁ ভিডিঅ'টোকে আপোনালোকক দেখাওঁ বুলি তো নৱবৰ্ষৰ প্ৰতিটো মুহূৰ্ত প্ৰতিটো দিন আপোনালোকৰ শুভ হওক উন্নতি হওক আৰু সকলোৰে মংগল হওক তাৰে কামনা কৰি আৰু এটা নতুন ভিডিঅ'লৈ অতি সোনকালে আহি আছোঁ